নমস্কাৰ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক ইয়াৰ আগতে যিটো ক্লাছ দিছিলোঁ তাত মই তোমালোকক তোমালোকৰ কিতাপৰ পাঠ্যপুথিৰ 60 পেজৰ নিজে কৰা বুলি এইখিনি সমস্যা মই এৰি গৈছিলোঁ তোমালোকলৈ কৰিবৰ কাৰণে। তোমালোকে কৰিব পাৰিছেনে নাই মই বিশেষ গম পোৱা নাই, সেয়েহে মই কেইটামান সমস্যা ইয়াত মই সমাধা কৰি দিব বিচাৰিছোঁ, তোমালোকে চাই ল'বা। আৰু তোমালোকৰ মই সমস্যাটো পুনৰবাৰ লিখি নলওঁ, মই তোমালোকৰ কিতাপতে দেখুৱাই দিছোঁ। ইয়াত দেখিছা নহয়, নিজেই কৰা। কাষৰ চিত্ৰত বিন্দু আৰু ৰেখাখণ্ডেৰে এটা বাকচৰ আৰ্হি বনোৱা হৈছে। আটাইবোৰ বিন্দু আৰু ৰেখাখণ্ড বেলেগে বেলেগে তালিকা সজাই উল্লেখ কৰা। এতিয়া ইয়াতে অৱশ্যে চিত্ৰটোত 3ডাল ৰেখাখণ্ড আৰু এটা বিন্দুৰ কথা উল্লেখ কৰা নাছিলে, মই পেঞ্চিলেৰে এয়া দি দিছোঁ। তোমালোকে মই যিটো চিত্ৰ আঁকিম এতিয়া ইয়াতে, সেই চিত্ৰটোৰ পৰা চাই ল'বা। আৰু এই সমস্যাটো কেনেকৈ সমাধান কৰিব লাগে এতিয়া আমি যাওঁ আহা। এইটো দেখিছা মই কেনেদৰে এইটো আয়তীয় ঘনক, এটা বাকচ, ইয়াক আয়তীয় ঘনক বুলি কোৱা হয়, কিউবয়েড বুলি কয় ইংৰাজীত, পিছত তোমালোকে পাবা। এতিয়া এই বাকচটোৰ কোনবিলাক ৰেখাখণ্ড আৰু কোনবিলাক বিন্দু তাক আমি তালিকা বনাই ক'ব লাগিব। গতিকে তোমালোকে চোৱা, বাকচটো তোমালোকৰ কিতাপত আছে বা মই দিয়াটো তোমালোকে চাই পেলাই আঁকিবা। আঁকি এতিয়া মই কেনেকৈ চিনাকি কৰিম চাই ল'বা তোমালোকে। ইয়াৰ বিন্দু কোনবোৰ, 1 নম্বৰটো কৰিছোঁ দেই, বিন্দুৰ তালিকা কৰিছোঁ মই। বিন্দু কোনবিলাক য'ত এই ৰেখাখণ্ডবোৰ মিলিত হৈছে, এফালে এডাল গৈছে, এফালে এডাল আহিছে, ইয়াতে ডি বিন্দুটো, এয়া এ আহিছে, এয়া ডি এডাল আহিছে, এ বিন্দুটো, এনেধৰণে বিন্দুবিলাক হ'ল কি, এ বি চি ডি, তাৰপাছতে ই এফ জি এইচ, মানে এটা সৰু বাকচ ধৰা, এই বাকচটো ইয়াৰ কেইটা চুক থাকিব, মানে কেইটা এনেকুৱা শীৰ্ষবিন্দু, 1, 2, 3, 4, এফালে 4টা হ'ল, তলত 4টা, তলত 4টা, 1, 2, 3, 4, কেইটা হ'ব টোটেল, 8টা হ'ব, নহয়নে বাৰু? 8টা বিন্দু আমি পাম। গতিকে বিশেষ সমস্যা একো নাই, তোমালোকৰ জুইশলা বাকচটো চাই তোমালোকে কৰিব পাৰিবা। এতিয়া ৰেখাখণ্ড কোনবিলাক য'ত দুখন তল লগ হৈছে, এফালৰ এখন তল আৰু এফালৰ এখন তল য'ত লগ হৈছে, এই দাঁতিটোকে আমি ৰেখাখণ্ড বুলি ক'ম। গতিকে মই যদি এটা জ্যামিতি বক্স চাওঁ বা কলম থোৱা বাকচটো চাওঁ, এখন এখন তল আৰু এখন এখন তল, এই কলমটোৰ দাঁতিটো দেখিছেনে কেনেকৈ আছে, ই এটা ৰেখাখণ্ড বুজাব। গতিকে তেনেকুৱাকৈ আমি ৰেখাখণ্ডৰ কথা যদি ভাবোঁ, এ বি এডাল ৰেখাখণ্ড, মই ওপৰত বাৰ চিনটো দি দিছোঁ, বি চি, চি ডি, ডি এ, এ বি, বি চি, চি ডি, ডি এ, দেখিছে নহয়? এতিয়া আমি বেলেগলৈ গুচি যাম। মই ইয়াতে আৰু এটা মই হেৰি কৰি লিখিছোঁ, পেৰাগ্ৰাফ কৰি। এতিয়া মই এইখিনিকে লিখিছোঁ বা এইটো লিখিলেও হ'ব, কি কি থাকিলে, বি চি অলৰেডি লিখিলোঁ আমি, এতিয়া বি জি, জি এফ এই লিখিব পাৰোঁ, বি জি,
জি এফ, এডালে এডালে হৈ গ'ল। আৰু ইয়াৰ কিমান আহিলে? এইচ জি, এ এইচ জি আৰু এ এইচ, এডাল এ এইচ বুলি কৈছোঁ মই, এ এইচ আৰু ই এইচ, ই এইচ, ই এইচ, এফ জিটো লিখা নাই আমি। এফ জি, চি এফ ডি ই, চি এফ ডি ই, চি এফ ডি ই, কেইটা দাঁতি পালোঁ আমি? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 12টা দাঁতি থাকিব। এয়া দেখিছা, এটা দাঁতি দুটা, এটা দুটা তিনি চাৰি, তেনেকৈ তলৰ ফালে চাৰিটা আৰু এই কাষৰকেইটা চাৰিটা, 12টা দাঁতি আমি পাম। এতিয়া তোমালোকৰ 1 নম্বৰৰ সমস্যাটো সমাধান হৈ গ'ল, সেইখিনিকে তোমালোকে চিনাকি কৰিব লাগে। ইয়াৰ পাছতে 2 নম্বৰত দিছে কি তোমালোকে চাই লোৱা, যে তাত চাৰিটা বিন্দু দিয়া আছে। মই আকৌ দেখুৱাই দিছোঁ, কাষৰ চিত্ৰত দিয়া বিন্দুকেইটা সংযোগ কৰি পোৱা ৰেখাখণ্ডবোৰ উল্লেখ কৰা। ইয়াত চাৰিটা বিন্দু দিয়া আছে, এনেকৈ সেই বিন্দুকেইটা আমি সংযোগ কৰিব লাগিব। সংযোগ কৰি এইটো এটা এইটো এটা এইটো এটা এইটো এটা বিন্দুকেইটাৰ নাম দিছে কি, এ বি চি ডি, এ বি চি ডি। এতিয়া এই বিন্দুকেইটা সংযোগ কৰি আমি কি কি ৰেখা পাম চোৱাচোন তোমালোকে। এ বি পালোঁ, বি চি বুলি এডাল পালোঁ, চি ডি ডি এ, এ বি বি চি চি ডি ডি এ, আমি চাৰিটা ৰেখাখণ্ড পালোঁ। ইমানেই নে আৰু ওলাব, তোমালোকে ভাবি পাইছানে বাৰু? ইয়াতে যদি আমি এইধৰণে সংযোগ কৰোঁ যিকেইডালক আমি চুকীয়া চুকি কৰি দেখিছানে, এইটো পিছত আমি কৰ্ণ বুলি ক'ব পাৰিম, এই চতুৰ্ভুজ এইটো এটা, চাৰিডাল বাহুৰে আমি লিখিছোঁ নহয় ইয়াত ৰেখাখণ্ডৰে, এ বি বি চি চি ডি ডি এ, এই চতুৰ্ভুজটো এই চুকীয়া চুকীকৈ এইকেইডালক আমি কৰ্ণ বুলি ক'ম পিছত বাৰু। এতিয়া সেইবোৰ পিছলৈ জানিম, তোমালোকৰ মই কথাটো অকণমান সোঁৱৰাই থৈছোঁ। এতিয়া আমাৰ কথাটো হ'ল কি, সংযোগ কৰিবলৈ কৈছিলে, আমি কৰিলোঁ। এতিয়া সংযোগ কৰি কি কি ৰেখাখণ্ড পালোঁ? বিন্দুকেইটা সংযোগ কৰি পোৱা ৰেখাখণ্ডবোৰ প্ৰথমে পাইছোঁ কি, এ বি বি চি চি ডি ডি এ এ চি আৰু
বি ডি, এইকেইটা পাইছোঁ। ঠিক সেইদৰে বুজিলাই চাগে তোমালোকে এতিয়া 3 নম্বৰৰ সমস্যাটোত কি কৈছে চোৱা। কাষৰ চিত্ৰৰ পৰা বিন্দু, ৰেখাখণ্ড, ৰেখা আৰু ৰশ্মিবোৰ বাছি উলিওৱা। বিন্দু, ৰেখাখণ্ড, ৰেখা আৰু ৰশ্মিবোৰ বাছি উলিয়া বুলি কৈছে কাষৰ। আমি প্ৰথমে ছবিটো আঁকি লওঁ। দেখিলে ইয়াত কাৰ্চিন লগাব লাগিব। আমাৰ বিন্দুবোৰ হ'ব কি কি, এ বি, দেখিছেনে বাৰু তোমালোকে, চি ডি ই অ'। এতিয়া এই চিত্ৰটোৰ পৰা বিন্দুবিলাক আমি বাছি উলিয়াব লাগিব প্ৰথমে। এইটো আছিলে সমস্যা 3। বিন্দু, বিন্দু কোনবোৰ আমি পাইছোঁ ইতিমধ্যে, এইটো এটা বিন্দু, এইটো বিন্দু, বিটো এটা বিন্দু, এইটো বিন্দু, চিটো এটা বিন্দু, ডিটো এটা বিন্দু, ইটো এটা বিন্দু আৰু অ'টো এটা বিন্দু। ৰেখাখণ্ড ৰেখাখণ্ড কোনবিলাক, দুটা বিন্দুৰ মাজত দুটা প্ৰান্ত বিন্দু হ'ব লাগে। প্ৰান্ত বিন্দু বুলি ধৰি লওঁ আমি, ধৰা এইটো চিটো যদি এটা প্ৰান্ত বিন্দু, এইটো প্ৰান্ত বিন্দু, এইটো দুটা প্ৰান্ত বিন্দুৰ মাজত আমি আবদ্ধ এই ৰেখাখণ্ডক, আমি এই আঁচখণ্ডক আমি ৰেখাখণ্ড বুলি ক'ম। তেনেকুৱাকৈ যদি আমি চাওঁ, প্ৰথমে পাম এ আৰু বিৰ মাজত এ বি ৰেখাখণ্ড, বি আৰু ডিৰ মাজত বি ডি ৰেখাখণ্ড, চি আৰু ডিৰ মাজত চি ডি ৰেখাখণ্ড, চি আৰু এৰ মাজত চি এ ৰেখাখণ্ড। তাৰ পাছতো আৰু কিছুমান ৰেখাখণ্ড এতিয়া ওলাব, এ আৰু অ'ৰ মাজত, অ' আৰু বিৰ মাজত।
এ ও ও বি ই ডি সি ই সি ও ই ও আৰু ডি ও এইবিলাক ৰেখাখণ্ড। এতিয়া আহিব ৰেখা কোণবিলাক। এ বি ৰেখা দুই মূৰে কাৰ্চিং দিবা ওপৰত, আৰু চি ডি ৰেখা দুই মূৰে কাৰ্চিং থকা আৰু নাই। ৰেখাখণ্ড আঁকিলোঁ, এতিয়া ৰশ্মি লাগে। এৰ পৰা চি দিশত এইটো মূৰে হ'ব কাৰ্চিং, চি এ বুলি এইটো নহ'ব, আৰু বি ডি। গতিকে আমাৰ ৰশ্মিও ইমানেই। বাৰু আজিলৈ মই তোমালোকে বাকীকেইটা সমস্যাও চাবা, মই তোমালোকৰ আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।